সপোন দেখিছিল সুখৰ সংসাৰ গঢ়াৰ। পৰিয়াল চাকৰি চহৰ এৰি ঢপলিয়াই আহিছিল দিল্লীলৈ। কিন্তু স্বৰ্গীয় প্ৰেমৰ ভয়ংকৰ পৰিণতি। হেৰাই থাকিল শ্ৰদ্ধা। ফ্ৰিজত আলতাবে ভৰাই ৰাখিছিল 35 টুকুৰা মাংস। 18 দিন ধৰি দিল্লীৰ জংঘলে জংঘলে পেলাই দিছিল এটুকুৰা দুটুকুৰাকৈ মাংসবোৰ। কিহৰ মাংস পেলালে আলতাব আমিন নামৰ যুৱকজনে? মুম্বাইত থকা এগৰাকী যুৱতী সন্তানহীন হৈছিল। 26 বছৰীয়া যুৱতীগৰাকীৰ নাম আছিল শ্ৰদ্ধা। আলতাফ আমি আৰু শ্ৰদ্ধাৰ আছিল প্ৰেম। প্ৰেমত হাবুডুব খাইছিল শ্ৰদ্ধা। মুম্বাইত বহুজাতিক কোম্পানীত চাকৰি কৰা শ্ৰদ্ধাৰ মুম্বাইৰ ফ্লেটত আছিলকৈ আলতাফ আমিন। একেলগে থাকিলেও দুয়োৰে মাজত মাজে মাজে মতানৈক্য হৈছিল। শ্ৰদ্ধাৰে লিভ ইনত থাকিব বিচাৰিছিল আলতাফ। কিন্তু শ্ৰদ্ধাই এই কথা মানি লোৱা নাছিল। তাকে লৈ চলিছিল সংঘাত। আলতাফ দিল্লীলৈ গুচি যোৱাত চাকৰি বাদ দি শ্ৰদ্ধাও গুচি আহিছিল। তাৰ কিছুদিনৰ পিছতেই সন্তানহীন হৈছিল শ্ৰদ্ধা। শ্ৰদ্ধাৰ মাক দেউতাকে গোচৰ তৰিলে মুম্বাই থানাত। অপহৰণৰ গোচৰ ৰুজু হ'ল। আৰম্ভ হ'ল তদন্ত। তদন্তত পোহৰলৈ আহিল ভয়ংকৰ তথ্য। আলতাফক আৰক্ষীয়ে জেৰা কৰিলে। প্ৰকাশ পালে গাৰনো ঘিয়ৰি উঠা ঘটনা। আলতাফে হত্যা কৰিলে প্ৰেমিকা শ্ৰদ্ধাক। নৃশংস আলতাফে 35 টুকুৰা কৰিলে শ্ৰদ্ধাৰ দেহ। ফ্ৰিজত সুমুৱাই থৈ দিল্লীৰ জংঘলত 18 দিন ধৰি পেলাই দিলে মাংসৰ টুকুৰাবোৰ। ইতিমধ্যেই আলতাফৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। শ্ৰদ্ধাৰ শৰীৰ অৱশিষ্ট সংগ্ৰহৰ বাবে জংঘলে জংঘলে চলিছে অভিযান। এই নৃশংস ঘটনাই কঁপাই তুলিছে সমগ্ৰ দেশ। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।